নমস্কাৰ, মই দেৱপ্ৰতিম। ক্ষতিপূৰণ দিয়া আৰু গৰুবোৰ লৈ যোৱা, তেওঁৰ স্পষ্ট কথা। আচলতে দুখন চাহ বাগিচা, জামুগুৰি আৰু বালিজান। জামুগুৰি বাগানৰ এটা বৃহৎ গৰুৰ জাকে নষ্ট কৰিলে সেই বালিজান বাগানৰ বহুতো পুলি। তাত চাকৰি কৰা স্বাভিমানী অসমীয়া যুৱকজনে বাগানৰ ভিতৰতে বন্ধুৱাই ৰাখিলে আটাইবোৰ গৰু। ইপিনে জামুগুৰি বাগানৰ মেনেজাৰজন ব্ৰিটিছ, নাম তেওঁৰ উইলছন। এজন গোলামে চাহাবৰ গৰু বান্ধি ৰাখিছে, তেওঁ সহ্য কৰে কেনেকৈ? আৰু গৰু মোকলাবলৈ আহি উইলছনে দিয়া আদেশত যুৱকজনে সেই নিৰ্ভীক উত্তৰ দিলে, স্পষ্ট মত, ক্ষতিপূৰণ দিয়া আৰু গৰুবোৰ লৈ যোৱা। খঙত অগ্নিশৰ্মা হোৱা উইলছনে এছাৰিৰে কোবাবলৈ উদ্যত হওঁতেই পিন্ধি থকা জোতাযোৰ খোলকাই লৈ ভালদৰে এসেকা দিলে যুৱকজনে। গৰু পালেগৈ গোলাঘাটৰ গৰু ফাটেক। ৰজা ব্ৰিটিছৰ দৰ্পচূৰ্ণ কৰা সেই স্বাভিমানী অসমীয়াজন আন কোনো নাছিল। তেওঁ আছিল অসমৰ বীৰ শ্বহীদ কুশল কোঁৱৰ। 1905 চনৰ 21 মাৰ্চত গোলাঘাটৰ চাওদাং চাৰিআলি গাঁৱৰ সোণাৰাম আৰু কনকেশ্বৰী দেৱীৰ ঘৰত জন্ম লয় এইজন বীৰ অসমীয়াই। 1919 চনৰ জালিয়ানাবাগ গণহত্যাৰ পিছত 1921 চনত ভাৰতবৰ্ষজুৰি অসহযোগ আন্দোলন আৰম্ভ হয়। সেই আন্দোলনৰ সময়ত কুশল কোঁৱৰৰ বয়স হৈছিল মাত্ৰ 17 বছৰ। তেওঁ অহিংস আন্দোলনক হাড়ে হিমজুৱে সমৰ্থন কৰিছিল। গান্ধীজীৰ মতবাদত সম্পূৰ্ণ আস্থা ৰাখি তেওঁৰ পথকেই অনুকৰণ কৰিছিল কুশল কোঁৱৰে। সেই সময়ৰ পৰা জন্মভূমিৰ স্বাধীনতাক কেনেকৈ পুনৰাই ঘূৰাই আনিব পাৰি তাৰ এই চিন্তাত ব্যস্ত হ'ল তেওঁ আৰু নানা সামাজিক কামত নিজকে নিয়োজিত কৰিবলৈ ল'লে কুশল কোঁৱৰে। ঘৰৰ মানুহবোৰে ইয়াকে লৈ বৰ অসন্তুষ্ট হৈছিল আৰু সকলোৰে ধাৰণা অনুসৰি বিবাহ পাশত আবদ্ধ কৰাই কুশলক নিয়ন্ত্ৰণ কৰিবলৈ পৰিয়ালৰ লোকে যত্ন কৰিছিল। কাজেই পৰিয়ালৰ কথা শিৰোধাৰ্য কৰি 1926 চনক মৰঙি কোঁৱৰ গাঁৱৰ প্ৰেমানন্দ দুৱৰাৰ জী প্ৰভাৱতী দুৱৰাক জীৱনসংগী হিচাপে আঁকোৱালি লয় কুশল কোঁৱৰে। 1934 চনৰ 15 এপ্ৰিলত মহাত্মা গান্ধী গোলাঘাট জিলালৈ আহিছিল আৰু কুশল কোঁৱৰৰ ওপৰত দায়িত্ব ন্যস্ত আছিল গান্ধীজীৰ প্ৰতিখন মিটিং, প্ৰতিটো পদযাত্ৰাৰ তদাৰক কৰি সম্পূৰ্ণ সংগ প্ৰদান কৰা। সেই সূত্ৰে গান্ধীজীৰ চৰণযুগল স্পৰ্শ কৰি কুশল কোঁৱৰে শপত লৈছিল, গান্ধীজীৰ অহিংস নীতিৰেই দেশৰ স্বাধীনতা ঘূৰাই আনিম। এইখিনি সময়েই আছিল তেওঁৰ জীৱনৰ এক জটিল সন্ধেক্ষণ। ইয়াৰ পাছতেই কুশল কোঁৱৰ হৈ পৰিছিল নিৰামিষভোজী, আহাৰো হৈ পৰিছিল লৱণবিহীন, কাৰণ গান্ধীজী যে তেওঁৰ আদৰ্শ। তাৰ পাছত তেওঁ বিভিন্ন মেল মিটিং কৰিবলৈ ল'লে সৰুপথাৰ এলেকাত। এটা দুটাকৈ বহুকেইটা শাখা খুলিলে কংগ্ৰেছৰ হৈ, স্বাধীনতা ফিৰাই আনিবলৈ। তেওঁৰ সক্ষমতা দেখি তেওঁৰ চৰ্চা কংগ্ৰেছৰ ওপৰ মহলতো হ'বলৈ ধৰিলে। তেওঁৰ দুখনেই ঘৰ আছিল, এখন নিজৰ আপোন ঘৰখন, আনখন সৰুপথাৰ কংগ্ৰেছৰ কাৰ্যালয়। কিন্তু চাকৰি আৰু সংগ্ৰাম দুয়োটা একেলগে সম্ভৱ নে? অসম্ভৱ। সেয়ে 1936 চনৰ 30 জুন তাৰিখে বাগানৰ চাকৰি এৰি সম্পূৰ্ণভাৱে আন্দোলনত আত্মনিৱেশ কৰিবলৈ সিদ্ধান্ত ল'লে তেখেতে। তেওঁৰ আদৰ্শ গান্ধীজীৰ অহিংস পথেৰে। সৰ্বভাৰতীয় স্তৰত আন্দোলন দ্ৰুতৰ পৰা দ্ৰুততৰ হৈ পৰিল। 1942 চনত ভাৰত ত্যাগ আন্দোলনে অসমতো জুই জ্বলালে। ভাৰতীয় পতাকা উৰাবলৈ যাওঁতে কনকলতা মুকুন্দ কাকতি শ্বহীদ হয় আৰু শ্বহীদ হয় ভোগেশ্বৰী ফুকননি, ঠগী নিধানু ৰাজবংশী, ৰতন কছাৰী ইত্যাদি অনেক অসমীয়া বীৰ বীৰাংগনা। সেই সময়ত কিছুমান ঠাইত ছুইচাইড স্কোৱাডৰ নিচিনা কিছুমান সংগঠনৰ আৱিৰ্ভাৱ হৈছিল, যিসকলে আজাদহীন ফৌজক সমৰ্থন কৰিছিল। অহিংস নাছিল তেওঁলোকৰ পন্থা, তেওঁলোকৰ পন্থা আছিল উগ্ৰ। কিন্তু কুশল কোঁৱৰ ইয়াৰ সমৰ্থক নাছিল। তেনে দলৰেই কিছুমান আন্দোলনকাৰীৰ হাতত ঢলি পৰিছিল ইংৰাজ সৈন্য কঢ়িওৱা এখন ট্ৰেইন। সময় তেতিয়া পুৱতি নিশা 1:52, তাৰিখ 10 অক্টোবৰ 1942, স্থান সৰুপথাৰ। লগে লগে সকলো ধৰণৰ আন্দোলনকাৰীক আটক কৰে ইংৰাজ সৈন্যই, সৰ্বমুঠ 43 জনক। আশা কৰা ধৰণেৰেই তাৰে মাজত সৰুপথাৰৰ কংগ্ৰেছ নেতা কুশল কোঁৱৰ আছিল আৰু তেওঁক আটক কৰে 1942 চনৰ 3 নৱেম্বৰত। কুশল কোঁৱৰক বহুজনে আত্মগোপন কৰিবলৈ অনুৰোধ কৰিছিল, কিন্তু স্বাভিমানী কুশল কোঁৱৰে সেই কথা মানি লোৱা নাছিল। সেয়ে সহজেই আৰক্ষী বাহিনীৰ কবলত পৰিছিল তেওঁ। মুঠ 221 দিন আছিল তেওঁ জেলৰ ভিতৰত, 121 দিন আন্দোলনকাৰী হিচাপে আৰু 100 দিন ফাঁচীৰ ৰায়দান পোৱা কয়দী হিচাপে।
অসমৰ বহুজন আন্দোলনকাৰী ব্যক্তি, বুদ্ধিজীৱী, আইনজ্ঞ এই ফাঁচীৰ ৰায়দান স্থগিত কৰিবলৈ বহু আবেদন কৰিছিল। কিন্তু ইংৰাজ চৰকাৰে কাৰোৰে আবেদন গ্ৰাহ্য কৰা নাছিল। বলপূৰ্বকভাৱে সাক্ষীৰ মতামত লৈছিল। ফাষ্ট্ৰেক আদালতৰ দৰে তেওঁৰ মৃত্যুদণ্ডৰ ৰায় তৎপৰতাৰে প্ৰদান কৰিছিল। তাৰ উপৰিও একেটা গোচৰতে ফাঁচীৰ ৰায়দান পোৱা আন দুজন আন্দোলনকাৰী ধৰ্মকান্ত ডেকা আৰু ঘনশ্যাম শইকীয়াক ৰেহাই দি যাৱজ্জীৱন কাৰাদণ্ড বিহিছিল। হয়তো সেইদিনা পূৰণ হৈছিল উইলছনৰ প্ৰতিশোধ। যি কি নহওক, 13 জুনত তেওঁক শেষ দেখা কৰিবলৈ পুত্ৰ সহিতে পৰিবাৰ আহি লগ কৰিছিল। কান্দি কান্দি পগলা হৈ যোৱা পুত্ৰ পৰিবাৰক হেনো তেওঁক কৈছিল, তোমালোকে মোক লৈ গৰ্ব কৰা, মই মোৰ জীৱন দেশৰ বাবে উৎসৰ্গিত কৰিলোঁ, নাকান্দিবা। 14 জুনত যেতিয়া তেওঁ শেষবাৰৰ বাবে দেখা কৰিবলৈ গোপীনাথ বৰদলৈ, তয়বুল্লাহ, ফকৰুদ্দিন আলী আহমেদ, অমিয় কুমাৰ দাস আদি আহিছিল, সকলোৰে দুচকু হেনো সেমেকি উঠিছিল। 15 জুন 1943, সময় 3:30। মৃত্যুৰ ক্ষণ গণি থকা কুশল কোঁৱৰৰ চকুত হেঁচা দিছিল জীৱনৰ শেষ পোৱাৰ টোপনিয়ে। কিন্তু জেইলাৰৰ কৰ্কশ মাতত ঘপককৈ থিয় হৈছিল কুশল কোঁৱৰ। জেইলাৰৰ নিৰ্দেশ, গা পা ধুৱক, অন্তিমবাৰৰ বাবে ভগৱানৰ নাম লৈ আপোনালোক সাজু হওক। ঠিক 4:30 ফাঁচীকাঠৰ পৰা প্ৰতিধ্বনিত হ'ল এক মৰণকাতৰ স্বৰ, ইনকালাব জিন্দাবাদ। সেইদিনা প্ৰকৃতিয়ে বেদনাত কান্দি উঠিছিল। হুৰাহুৰ বৰষুণত প্ৰকৃতিৰ চকুলোৱে ধৰণী তিয়াই নিলে প্ৰভাৱতী দুৱৰাৰ কোঁৱৰৰ আচল। ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ অসমৰ শেষৰজন শ্বহীদৰ দেহক আঁকোৱালি ল'লে আই মাতৃয়ে, আপোন অসমীয়াই। চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট। যদি আপোনালোকে আমাক ফেচবুকত চাই আছে তেনেহ'লে আমাৰ পেজ লাইক কৰক, আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।